10 ঘন্টা অনহন অসম গণ পৰিষদৰ দিঘলি পুখুৰীৰ পাৰত বিধেয়ক বাতিলৰ দাবীত অনহন অগপৰ নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত অসম গণ পৰিষদৰ বিধায়নী দলৰ 10 ঘন্টা অনহনৰ কাৰ্যসূচী প্ৰতিদিনে প্ৰতিটো দল সংগঠনে এই বিধেয়কৰ বিৰোধিতাৰে প্ৰতিবাদ কৰি থকাৰ সময়তে বৃহস্পতিবাৰে পুৱা 6 বজাৰ পৰা দিঘলি পুখুৰী পাৰত অনহনত বহে অগপৰ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্ত জ্যেষ্ঠ নেতা ফণীভূষণ চৌধুৰীৰ লগতে অগপৰ প্ৰতিজন বিধায়ক নেতাসকল সকলো প্ৰতিবাদ কৰাৰ পাছতো কেন্দ্ৰৰ কিন্তু গালৰা নাই এতিয়াও দপদপনি বিভিন্ন ঠাইত ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে কৈছে ৰাজ্যিক নেতৃত্বই কৈছে এতিয়াও তেওঁলোকৰ চকু মুকলি হোৱা নাই যদি এই আইনখন গৃহীত এই বিলখন যদি গৃহীত কৰিবলৈ যায় তেতিয়াহ'লে ইয়াৰ ভয়াৱহ পৰিণাম হ'ব আৰু যিটো পৰিণাম হয়তো আমি আজি কল্পনা কৰিব নোৱাৰোঁ জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰি প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ মন্তব্য কাৰণ এই বিলখন যদি আইনত পৰিণত হয় তেতিয়াহ'লে অসমৰ খিলঞ্জীয়া জনসাধাৰণ সংখ্যালঘুত পৰিণত হ'ব ভাষা সাহিত্য সংস্কৃতি হেৰুৱাব লাগিব আৰু ৰাজনৈতিক অধিকাৰ হেৰুৱাব লাগিব তেওঁলোকে জানে যে বাংলাদেশৰ মানুহজন গুজৰাটত বা ৰাজস্থানত থাকিবলৈ নাযায় ডেমগ্ৰাফিকেলি আৰু জিঅ'গ্ৰাফিকেলি ক্লাইমেটিকেলি তেওঁলোকে নৰ্থ ইষ্টত থাকিব বিচাৰিব বিশেষকৈ অসম বাছি ল'ব বুধবাৰে সদৌ অসম ছাত্ৰ সন্থাকে ধৰি 30 জাতীয় সংগঠনৰ খিলঞ্জীয়াৰ বজ্ৰ নিনাদ প্ৰতিবাদৰ পিছতে অগপৰ বিধেয়ক বিৰোধী প্ৰতিবাদক সমৰ্থন জনাই দীঘলি পুখুৰীৰ পাৰত উপস্থিত হয় বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই অনশনস্থলীৰ পৰাই কেন্দ্ৰ তথা ৰাজ্য চৰকাৰক সকিয়নি দিলে বিশিষ্ট বুদ্ধিজীৱীগৰাকীয়ে অভিজ্ঞতাৰ পৰা আপোনালোকে বুজিছে সিহঁত কেনে অবিশ্বাসী কেনে প্ৰবঞ্চ শেষ মুহূৰ্তলৈকে ভাবিছিল কিবা এটা হ'ব কিবা এটা হ'ব তেওঁলোকেও এটা জ্যেষ্ঠবোধৰ কথা কৈ আপোনালোকক ফুচলাইছে এই কামটো নহ'ল নহয় 2019 চনৰ নিৰ্বাচনত এই জাতিধ্বংসী দেশদ্ৰোহী স্বৈৰতন্ত্ৰী চৰকাৰক উৎখাত কৰাৰ সংগ্ৰামতো সক্ৰিয় হ'ব আৰু ইয়াৰ কাৰণে আমি গাঁৱে গাঁৱে যাব লাগিব নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত অগপৰ এই অনশনক সমৰ্থন জনাই কৃষক নেতা অখিল গগৈও বিজেপিক অসম তথা উত্তৰ পূবৰ পৰা বিদায় দিবলৈ জনসাধাৰণক আহ্বান জনালে অখিল গগৈয়ে এই মুহূৰ্তত বিজেপিক বিদায় দিবৰ কাৰণেহে অসমৰ ৰাইজ উন্মুখ হৈ আছে গতিকে তেওঁ যিমানেই সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ চেষ্টা নকৰক কিয় বোধহয় তেওঁ এই মুহূৰ্তত মানুহৰ মন জয় কৰিব নোৱাৰিব অসমীয়া জাতি এতিয়া দৃঢ়মনা হৈ গৈছে মুঠৰ ওপৰত অগপৰ এই অনশনক সমৰ্থন জনালে সাহিত্যিক সাংবাদিক সমাজকৰ্মীকে ধৰি ছাত্ৰ সমাজলৈ সকলোৱে ৰাজ্যজুৰি নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত প্ৰতিবাদ চলি থকাৰ পিছতো এই পৰ্যন্ত চকু খোল খোৱা নাই কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰৰ কেমেৰা পাৰ্চন মানৱৰ সহযোগত অনিত প্ৰতিম বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট